খেলা হবে রাজ্যের 14 সমষ্টির 19তমে চলিছে খেলার অনুষ্ঠান। হাতমেট গুয়াহাটীত হব খেলা, গতিকে আকৌ এবাৰ আপোনালোকক অনুরোধ জানাইছো যে জি পিছে রাজ্যত হবলগিয়া এই খেলত নাই বিধায়ক অখিল গগৈ, তথাপিও খেলিছে অখিল গগৈ। হোলী খেলাত ব্যস্ত অখিল গগৈ, গুৱাহাটীত ব্যস্ত মীৰা বৰঠাকুৰ, ব্যস্ত অখিল গগৈ। নুনমাটিৰ ভূপেন্দ্ৰনগৰত ভলীবল খেলি শিৱসাগৰৰ বিধায়কে জিনিবলৈ চেষ্টা কৰিলে মহানগৰীয়াৰ মন, কলে মীৰা বৰঠাকুৰক ভোট দিবলৈ। মই নিশ্চিত হৈ আছো যে গুৱাহাটীবাসী ৰাইজে এবাৰ মীৰা বৰঠাকুৰ বাইদেউক জয় কৰাব। হিমন্ত বিশ্ব শৰ্মা চৰকাৰখন আৰু বিজেপি চৰকাৰখনে আমাৰ সমগ্ৰ অসমীয়া মানুহবিলাকক আৰু সমগ্ৰ ভাৰতৰ মানুহক জ্বলা কলা খুৱাইছে। বিজুলী কলিতা মেধিক আমি নাম কেতিয়াও শুনা নাই। ইয়াৰ আগত বিজেপিৰ যিগৰাকী কেণ্ডিডেট দিছিলে তেওঁ নিমাতী কন্যা আছিলে, আৰু এইবাৰ যিগৰাকী কেণ্ডিডেট দিছে তেওঁ নিমাতী কন্যা। তাৰ বিপৰীতে মীৰা বৰঠাকুৰ বাইদেউ হ'ল অসমীয়া মহিলাৰ এটা সাহসিকতাৰ প্ৰতীক। স্বভাৱজাত ভংগীমাৰে চৰকাৰক সমালোচনা কৰিলে অখিলে, দাবী তুলিলে উজনীত ইতিমধ্যে লুৰিন গৌৰৱ বৈদ্যুত বৰ্ডলৈ জয়লাভ কৰিছে। ডিব্ৰুগড়ত লুৰিণজ্যোতি গগৈক জিকাইছো, নগাঁৱত বৈদ্যুৎ বৰদলৈক জিকাইছো, উজনি অসমত বিজেপিক চাফা কৰি থৈ আহিছো, আৰু 2026 চনত আমি অসমত বিজেপি চৰকাৰক চাফা কৰি ব্ৰহ্মপুত্ৰ উটুৱাই দিম। বিজেপিয়ে 14 সমষ্টিৰ 12খনত জয়ৰ দাবী তুলিলেও অখিলৰ মতে 5খনহে পাব হেনো শাসকীয় দলটোৱে। হিমন্ত বিশ্ব শৰ্মাই যিমান গুণ্ডাগিৰি অসমত কৰিছে, মন গ'লে ঘৰ ভাঙি দিয়ে, মন গ'লে স্কুল বন্ধ কৰি দিয়ে, যেতিয়াই মন যায় তেতিয়াই অসমীয়া যুৱক এজনক ধৰি লৈ যায়, ৰাতি 2টা বজাত গুলিয়াই এনকাউণ্টাৰ কৰি হত্যা কৰি দিয়ে। আৰু নৰেন্দ্ৰ মোদীৰ গুণ্ডাগিৰি কমাবৰ কাৰণে এইবাৰ অসমীয়া মানুহে নিশ্চিতভাৱে বিৰোধী অকমঞ্চক ভোট দিব যে অসমত কেৱল 5খনমান আসনহে এইবাৰ বিজেপিয়ে পাব। 14খনৰ ভিতৰত 14খনে পাম বুলি কৈ আছিলেতো, 14খনৰ ভিতৰত মাত্ৰ 5খনমান আসন পোৱাৰ চান্স আছে, বাকী আটাইবিলাকতে আমি বিৰোধী পক্ষ জিকিম। নিজৰ প্ৰচাৰ চলাই মীৰা বৰঠাকুৰেও ক'লে তেওঁক এই ভোটটো দিবলৈ। মই ৰাইজক আহ্বান কৰিছোঁ যে 7 তাৰিখে বতাহ বৰষুণ নেওচি আপোনালোকে আপোনালোকৰ ভৱিষ্যত সুৰক্ষাৰ স্বাৰ্থত হাতৰ ছবিত ভোট দি মোক জয়যুক্ত কৰক। আমি সকলো একলগ হৈ আপোনালোকৰ সুৰক্ষাৰ স্বাৰ্থত আমি আপোনালোকৰ পৰিয়ালৰ সদস্য হিচাপে সন্মুখত থাকিম বুলি মই সংকল্প লৈছোঁ। সিদ্ধান্ত